খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে আপোনালোকে বাৰু তামোল কচু জলকীয়া লগা দেখিছেনে আজি দেখাই আছোঁ ৰ'ব কিন্তু তাৰ আগতে আপোনালোকক আমাৰ বাৰী কেইখন দেখাব লওক এইখন আমাৰ ঘৰৰ আগফালে থকা বাৰীখন ইয়াতে লাই শাক পালেং শাক আৰু ধনিয়া তাৰপিছতে আলু বেঙেনা জলকীয়া নানান ধৰণৰ খেতি কৰা হৈছে দেখাই আছো ৰ'ব আপোনালোকক এইফালে আছে ধনিয়া এয়া লাই শাক দেখিছেনে ইয়াতে পালেং শাকো আছে তাৰপিছতে এয়া মাজে মাজে মই বেঙেনা ৰুই দিছোঁ এয়া পুলি দেখিছেনে এইয়া বেঙেনা ৰুই দিছোঁ তাৰপিছতে এইফালে ডাঙৰ জাতৰ বেঙেনাও আছে আৰু এইফালে বিলাহী ৰুই দিছোঁ ডাঙৰ বিলাহী কণ বিলাহীও আছে ইয়াতে তাৰপিছতে এয়া দেখিছেনে এয়া আলু ৰুই দিছোঁ এয়া এইখিনি গোটেইখিনি আলুৱে ৰোৱা হৈছে বজাৰৰ শাক পাচলিও কিমান সাম হয়নে তাত কিমান ৰাসায়নিক সাৰ দিয়া হয় ত' যিমান পাৰে আপোনালোকেও ঘৰতে অলপ চলপ খেতি কৰিবলৈ শিকিব তেতিয়া ঘৰৰে বস্তুবোৰ খোৱা হ'ব বেমাৰো নহ'ব এইফালে আমাৰ শেৱালিজোপা চাওকচোন কিমান দিনতো ফুলি আছে ফুলবোৰ আমি যেতিয়া খেতি কৰিছোঁ ইয়াত কেৱল গোবৰ সাৰহে দিয়া হৈছে বাকী কোনো ধৰণৰ ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা নাই তাৰপিছত আহিছে নেক্সট আমাৰ পাকঘৰৰ ওচৰতে থকা বাৰীখনলৈ ইয়াতে এইজোপা দেখিছেনে এয়া হৈছে ভেদাইলতা এয়া জলকীয়া ৰুই দিছিলোঁ মই ইয়াতে সূৰ্যমুখী জলকীয়া আছে আৰু ইয়াতে ডাঙৰ জাতৰ জলকীয়াও আছে ইয়াতে কণবিলাহীও আছে এয়া তেজপাত তাৰপিছতে এইজোপা দেখিছেনে তামোল গছতে লাগিছে একদম জলকীয়া আপোনালোকক যে কৈছিলোঁ মই এয়া মানে জলকীয়া এজোপা লাগিছিলে ইয়াতে মই তামোল গছতে বান্ধি দিলোঁ এয়া দেখিছেনে কিমান ধুনীয়াকৈ পাণৰ নিচিনাকতি বগাই বগাই গৈছে তাৰপিছতে এয়া কলা জলকীয়া বহুত ধুনীয়াকৈ লাগিছে এজোপা তাৰপিছতে সেয়া মই নাৰিকল গছতে দিছো এয়া জালুকৰ গছ আপোনালোকে দেখিছেনে জালুকৰ গছ এয়া ঘৰতে ৰুই দিছো তাৰপিছতে এইয়া আমাৰ হাঁহকেইটা দেখিছেনে ইয়াতে কমেও ষাঠিটামান হাঁহ আছে ইয়াতে ফাৰ্মৰ হাঁহো আছে লোকেল পাতি হাঁহ আৰু চেনা হাঁহো আছে এইজোপা বাৰু কি ফুলৰ গছ আপোনালোকে নামটো জানেনে কমেণ্টত জনাবচোন এতিয়া আহিছোঁ আমাৰ আগফালে থকা বাৰীখনলৈ ইয়াতে অলপ চলপ মই ফুল ৰুই থৈছোঁ তাৰপিছতে ইয়াতে কমলা টেঙা গছো আছে ইয়াত গোলাপ ফুল এনেকৈ মই কিবা কিবি ফুল ৰুই থৈছোঁ আৰু তাৰপিছতে ইয়াতে অমিতাও আছে অমিতা গছ আছে লেচেৰী আৰু ভেন্দিও ৰুই থৈছোঁ কিন্তু সেয়া গছ মানে ইমান ডাঙৰ হোৱা নাই সেইবাবে আপোনালোকক দেখুওৱা নাই মই লাগিলে বাৰু দেখুৱাম মানে ঘৰত যিমানবোৰ এনে জেগা খালী আছে সেইবিলাকত চব খেতি কৰি দিছোঁ শাক পাচলিয়ে হওক বা নানান ধৰণৰ ফুল কিবাকিবি হওক সেইবিলাক চব ৰুই দিছোঁ আপোনালোকেও যিমান পাৰে ঘৰতে কিবাকিবি শাক পাচলি ৰুই খাবলৈ চেষ্টা কৰিব ঘৰুৱা বস্তু সোৱাদেই বেলেগ নহয়নে বাৰু আজিলৈ পায় যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক আৰু শ্বেয়াৰ কৰিব